লৈ যাব, ঠিক আছে, ধেমাজি মৈদল আহক, পৱন ওচৰ আহক, লৈ যাওক যিমান পিছ লাগে, দেখিছে চাগে এইবিলাক। আৰু ফাইনেলি আপোনালোকে বহুতে ৱেইট কৰি আছে চাগে 190 টকাত মেখেলা চাদৰ চাবলৈ, 190 টকাত মেখেলা চাদৰ চাবলৈ ফাইনেলি বহুতে ৱেইট কৰি আছে চাগে। এতিয়া দেখাবলৈ গৈছোঁ 190 টকাত। আজিকালি যিহেতু এখন মেখেলা নাপায় 190 টকাত, মই এযোৰ মেখেলা চাদৰ দিবলৈ গৈ আছোঁ। সম্পূৰ্ণ আপোনালোকে ব্লাছৰ পিচ থাকিব, মেখেলা থাকিব, পটি থাকিব, চাদৰ থাকিব, সম্পূৰ্ণ থাকিব, চব চেট থাকিব, অনলি 190। কি খবৰ আপোনালোকে? আশা কৰোঁ সকলোৱে ভালেই হওক। মই পিজি বুলি অন্য এটা ভিডিঅ'লৈ পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ। কালি ভিডিঅ' বনাবলৈ নেপালোঁ, মানে কালি কিবা এটা কামত বিজি আছিলোঁ মই। আপোনাৰ এফালে যাবলগীয়া হ'ল, ভিডিঅ'টো বনাবলৈ ইমান মন নগ'ল যিহেতু কালি ভিডিঅ' নবনালোঁ, আৰু মই সেইকাৰণে ভিডিঅ' নিদিলোঁ। আজি পুনৰ আহিলোঁ আপোনালোকৰ মাজলৈ। আৰু আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, যিমান পাৰে অকণমান শ্বেয়াৰ কৰিব। আজি ভিডিঅ'টো ধামাকা হ'বলৈ গৈছে, ভিডিঅ'টো শেষলৈকে যাব, স্কিপ নকৰিব। আজি 190 টকাৰ মেখেলা চাদৰ দেখাব গৈছোঁ, অনলি 190 টকাৰ মেখেলা চাদৰ দেখাবলৈ গৈছোঁ। ভিডিঅ'টো খালি শেষলৈকে চাব, স্কিপ নকৰিব। আৰু মোৰ দোকানখন হয়, মোৰ দোকানখন বহুতে সুধি থাকে যিহেতু মোৰ দাদা দোকানখন ক'ত, দোকানখন মোৰ দোকানখন ধেমাজি মৈদলত আছে। মোৰ মানে দোকানখনৰ আগত চাইনবোৰ্ড আছে পৱন গগৈ হোলচেল বস্তালয় বুলি। আজি আপোনালোকক এতিয়া আপোনালোকে আহিব, যিমান পিছ লাগে লৈ যাব। আজি এতিয়া আপোনালোকক দেখাবলৈ গৈছোঁ 190 টকাৰ পৰা মেখেলা চাদৰ। তাৰ আগতে এটা ধুনীয়া কালেকশ্যন আহি পৰিছে, ইয়াত দেখিছে চাগে কিমান ধুনীয়া লাগিছে, চব ডাইৰেক্ট ফিনিচিঙত আছে, নি পিন্ধিব পাৰিব। ডাইৰেক্ট আপোনালোকে মেখেলাখন চিলাই পিনে ডাইৰেক্ট পিন্ধিবগৈ পাৰিব। আপোনালোকৰ ব্লাউজটো চিলোৱা নাই আৰু আপোনালোকে মেখেলাখন চিলোৱা নাই, বাকী চব চিলোৱা আছে, দেখিছে চাগে এইটো থুপি থুপি লগাই দিয়া আছে ধুনীয়াকৈ। তাৰ দামটো ক'বলৈ গৈছোঁ, ভিডিঅ'টো শেষলৈকে চাব। তাৰ আগতে এইটো দেখুৱাৰ পিছত আপোনালোকক দেখাই আছোঁ 190 টকাত মেখেলা চাদৰ, মিছ নকৰিব। 190 টকাৰ মেখেলা চাদৰ চাই থাকিবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব লাগিব। এই দেখিছে চাগে, অলৰেডি আপোনালোকে দামটো ক'বলৈ গৈ আছোঁ, ভিডিঅ'টো খালি শেষলৈকে চাব। দেখিছে চাগে পুৰা ফিনিচিঙত আছে, পুৰা হেভি ৰেঞ্জত যোৱা হয়, এচি কটনৰ হয়, পুৰা হেভি হয়, কালাৰ যেনেকুৱা লাগে, দেখিছে চাগে কালাৰ যেনেকুৱা লাগে। সেইটো ধামাকা অফাৰ আহি আছে, যিহেতু এতিয়া আমাৰ দেৱালী অফাৰ আহি আছে। আপোনালোকে আহিব মোৰ দোকানখন ধেমাজি মৈদলত, মোৰ আপোনালোকে বিজনেছৰ কাৰণে হ'লেও মোৰ দোকানখনৰ পৰা ল'ব পাৰিব। মোৰ বিজনেছৰ কাৰণে হ'লে আপোনালোকে দামটো বহুত কমিব, যিহেতু আমি ফোনত ক'ব নোৱাৰোঁ। আমাৰ নাম্বাৰ দিয়া আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিলে আপোনালোকে নাম্বাৰ পাই যাব, ইয়াত দেখিছে থাকে। আৰু এটা ফেচিলিটি দিয়া আছোঁ, এই মেখেলা চাদৰযোৰ মোৰ পৰা লৈ গ'ল, যিহেতু আপোনালোকে বিকি যোৱা নাই, এক্সচেঞ্জ কৰিব পাৰিব এই মেখেলা চাদৰযোৰ। আপোনালোকে সেইটো ফেচিলিটি দি আছোঁ, দেখিছে থাকে এইবিলাক ধুনীয়া ধুনীয়া মেখেলা চাদৰ আহি আছে, দেখিছে থাকে পুৰা কালাৰ যেনেকুৱা লাগে। আপোনালোকে দামটো ক'বলৈ গৈছোঁ এই মেখেলা চাদৰযোৰ। তাৰপিছত আপোনালোকে 190 টকাত মেখেলা চাদৰ দেখাবলৈ গৈছোঁ, ভিডিঅ'টো খালি শেষলৈকে চাই দেখোঁ, তেতিয়া গম পাই যাব। দেখিছে চাগে পুৰা ফিনিচিঙত আছে, দেখিছে পুৰা ফিনিচিঙত আছে। আৰু দুপিচকৈ ল'লে আৰু কমত পাব আপোনালোকে 1100 টকাত দুযোৰ পাই যাব, ঠিক আছে। আপোনালোকে দুপিচকৈ ল'লে 1100 টকাত পাই যাব দুপিচ, দেখিছে চাগে এইবিলাক চব ফিনিচিঙত আছে, দেখিছে ইমান ফিনিচিঙত আছে, পুৰা হেভি কোৱালিটিত হয়, এচি কটনৰ পুৰা হেভি কোৱালিটিত হয় এইটো, দেখিছে চাগে। আপোনালোকে খুলি দেখুৱা নাই, যিহেতু খুলি দেখালে বহুত টাইম লাগে, যিহেতু আপোনালোকে 190 টকা মেখেলা চাদৰটো দেখাব লাগিব, যিহেতু মানে বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো। সেইকাৰণে আপোনালোকে এইটো খুলি দেখুৱা নাই, দেখিছে চাগে কালাৰ যেনেকুৱা লাগে, ধামাকা কালাৰ আছে, দেখিছে চাগে এইবিলাক যেনেকুৱা কালাৰ লাগে, দেখিছে চাগে, দেখিছে চাগে এইবিলাক, দেখিছে যেনেকুৱা কালাৰ লাগে, আপোনালোকে যেনেকুৱা কালাৰ লাগে যিমান পিছ থাকে অৰ্ডাৰ কৰিব পাৰিব আমাৰ ওচৰত, দেখিছে চাগে এইবিলাক এইবিলাক দেখিছে চাগে একদম পুৰা ফিনিচিঙত আছে, ডাইক নি পিন্ধিব পাৰিব, দেখিছে। আপোনালোকে স্কিম শ্বট মাৰি আমাক অৰ্ডাৰ কৰিব পাৰিব। আমি যিহেতু পূজা ছিজনত যিহেতু আমি অৰ্ডাৰ নলৈছিলোঁ পূজাত, এতিয়াৰ পৰা আকৌ আমি অৰ্ডাৰ ল'বলৈ ষ্টাৰ্টিং কৰি দিলোঁ, যিহেতু আমাৰ পূজাত পুৰা ভিৰ লাগিছিলে। আমাৰ যিহেতু অকণমান মানুহ কম হৈ আছোঁ, ষ্টাফ কম হৈ আছোঁ, সেইকাৰণে আমাক অৰ্ডাৰটো ল'বলৈ নোৱাৰিছিলোঁ। এতিয়া আকৌ পুনৰ লৈ আছোঁ আমি অৰ্ডাৰটো, দেখিছে চাগে এইবিলাক যিমান পিছ লাগে লৈ যাব, ঠিক আছে। ধেমাজি মৈদল আহক, পৱন ওচৰত আহক, লৈ যাওক যিমান পিছ লাগে, দেখিছে চাগে এইবিলাক। আৰু ফাইনেলি আপোনালোকে বহুতে ৱেইট কৰি আছে চাগে 190 টকাত মেখেলা চাদৰ চাবলৈ, 190 টকাত মেখেলা চাদৰ চাবলৈ ফাইনেলি বহুতে ৱেইট কৰি আছে চাগে। এতিয়া দেখাবলৈ গৈছোঁ 190 টকাত। আজিকালি যিহেতু এখন মেখেলা নাপায় 190 টকাত, মই এযোৰ মেখেলা চাদৰ দিবলৈ গৈ আছোঁ। সম্পূৰ্ণ আপোনালোকে ব্লাছৰ পিচ থাকিব, মেখেলা থাকিব, পটি থাকিব, চাদৰ থাকিব, সম্পূৰ্ণ থাকিব, চব চেট থাকিব, অনলি 190 টকাত, ঠিক আছে। এই দেখিছে চাগে অনলি 190 টকাত, দেখিছে চাগে বহুত চলিছে, এতিয়া পুৰা ফেমাছ যোৰা হৈ আছে। 190 টকাত লৈ যাব পাৰিব, ঠিক আছে, 190 টকাত অনলি। কালাৰ পুৰা ছেটিং আছে, পুৰা ইয়াত আছে, মেখেলা আছে, চাদৰ আছে, আপোনালোকৰ ব্লাউজৰ পিচ আছে, যি লাগে আপোনালোকে চব পাই যাব, দেখিছে। ডাইৰেক্ট দহি পতা আছে, দেখিছে চাগে এইটো ডাইৰেক্ট ফিনিচিঙত আছে, দেখিছে চাগে অনলি 190 টকাত লৈ যাওক, যিমান পিচ লাগে, দেখিছে চাগে এইবিলাক চব 190 টকাত। কালাৰ ধেৰি আছে, আৰু বিজনেছৰ কাৰণে হ'লে আৰু কমিব, কিমান কৰিব এনে আপোনালোকক কৈ দিছোঁ, যিহেতু মই যিহেতু 190 টকাত দি আছোঁ, আপোনালোকেও দিব পাৰিব 190 টকাত ৰিটেইল, ইমানটো কমত কমিব, মানে আপোনালোকে গম পালে চাগে কিমানটো এনেই কমিব। আপোনালোকে মোৰ পৰা নি হ'লেও 190 টকাত দিব পাৰিব। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল লাগিছে প্লিজ অকণমান শ্বেয়াৰ কৰিব, অকণমান আজি লাহে লাহে বনাইছোঁ, আপোনালোকে বহুতে কমেণ্ট কৰে যিহেতু অকণমান দাদা লাহে লাহে কথাবিলাক ক'ব, লাহে লাহে কথাবিলাক ক'ব, সেইকাৰণে মই অকণমান লাহে লাহে ক'বলৈ চেষ্টা কৰিছোঁ আপোনালোকক, যিমানটো অকণমান মানে অকণমান লাহে লাহে বুজাইছোঁ আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ। আৰু মই ধামাকা ধামাকা ভিডিঅ' এনেকুৱা দি থাকিবলৈ চেষ্টা কৰি যাম যে আপোনালোকে অকণমান মৰম আশীৰ্বাদ কৰিব, যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিবলৈ নাপাব,
চ্যানেল প্লিজ সাবস্ক্রাইব কৰিবলৈ নাপাইব মই যত জেনকা জাগে মেখেলা চাদৰ লৈ আহিছো আৰু এটা কথা আমাৰ সৰ ইটা ঠাণ্ডা মাল অলৰেডি ইটা 2 3 দিনৰ পিছত খুলিম ঠাণ্ডা মাল আপোনাক পাই থাকিব ভিডিও আপোনাক ষ্টল পাব আপোনাক জ্যাকেট পাব আপোনাক সোয়েটা পাব লেডিজ সোয়েটা পাব লেডিজ বাচ্চা সুট পাব সব ঠাণ্ডা মাল যেটো আপোনাক মই যেটো ম্যানুফ্যাকচার ডাইরেক্ট হাত দিও আপোনাক ম্যানুফ্যাকচার ডাইরেক্ট হাত দিও যেটো মই আপোনাক কম দামত আপোনাক দিবলৈ চেষ্টা কৰিম ফাইনালি ইটা আপোনাক দেখিলা চাগে ইটা আপোনাক মেখেলা চাদৰ দেখাই দিলো 190 টকা মেখেলা চাদৰ দেখালো আৰু এইবিলাক টুপি লগা মেখেলা চাদৰ দেখালো আপোনাক আৰু কেনেকুৱা লাগিলে কমেন্ট কৰি জনাব আৰু মোৰ ভিডিওটো যদি ভাল লাগিছে অকণমান শেয়াৰ কৰি দিব সাবস্ক্রাইব কৰিবলৈ নাপাহিব লাইক কৰিবলৈ নাপাহিব এনেকৈ আপোনাক ভাল ভাল ভিডিও দি থাকিবলৈ চেষ্টা কৰি যাম যিমান পাৰো ভাল ভিডিও দিবলৈ চেষ্টা কৰি যাম আপোনালোকক অকণমান মৰম দিব আশীৰ্বাদ কৰিব আপোনালোকক এনেকৈ আপোনালোকক যিমান পাৰে মই মনোৰঞ্জন কৰি যাবলৈ চেষ্টা কৰি যাম আৰু আপোনালোকে যদি ভাল লাগিছে প্লিজ আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহিব কাইলৈ পুনৰ এটা ধমাকাদাৰ ভিডিঅ' লগ পাম তেতিয়ালৈ বাই।